নমস্কাৰ প্ৰিয় দৰ্শক, বৰ্তমান হৈছে বিহুৰ বতৰ আৰু সকলোৱে পিঠাগুড়ি লাড়ু সান্দহৰ যোগাৰ কৰি আছে আৰু মই আজি আপোনালোকক দেখাবলৈ ওলাইছোঁ মেচিনত পিঠাগুড়ি কেনেকৈ। এয়া আপোনালোকে মেচিনটোৰ ভিতৰত দেখিছে যে 4খন ফেন আছে আৰু সেই 4খন ফেনেই চাউলখিনি গুড়ি কৰি পিঠাগুড়িলৈ কনভাৰ্ট কৰে আৰু এনেকৈ ওপৰত চাউলখিনি দিয়া হয় আৰু সেই যিটো গাঁত আছে সেই গাঁতটোৰ পৰা চাউলখিনি আহে আৰু আহি যি মেচিনৰ ফেন আছে সেই ফেনত গুড়ি হৈ পিঠাগুড়ি হৈ যায় আৰু এনেকৈ যি ঢাকনি সেই ঢাকনি মাৰি দিয়া হয় আৰু মাৰি দিয়াৰ পিছত চাউলখিনি ওপৰত ঢালি দিয়া যাব। ঢালি দিয়াৰ পিছত এই আপোনালোকে দেখিছে যে এটা মোনা, এনেকৈ মোনাটো পিন্ধাই দিব আৰু পিন্ধাই দিলে যিখিনি পিঠাগুড়ি হৈ যাব মানে চাউলখিনি গুড়ি হৈ পিঠাগুড়ি হ'ব সেইখিনি সেই মোনাটো পৰিব। আপোনালোকে দেখিলে মেচিনত পিঠাগুড়ি কেনেকৈ বনোৱা হয়। এয়া চাওক আপোনালোকে যি টাইট লাগে নে ঢিলা লাগে, মানে কি পিঠাগুড়িটো কিমান মিহি লাগে, সেই যিডাল লোহা ফুৰাইছিল সেইডালত বেছ কৰি পিঠাগুড়িটো বনোৱা হয় আৰু এনেকৈ চাউলখিনি তললৈ যাই থাকিব আৰু পিঠাগুড়ি হৈ থাকিব। এয়া আপোনালোকে দেখিছে যে চাউলখিনি প্ৰায় শেষ হ'ব ধৰিছে আৰু পিঠাগুড়ি হৈ গ'ল। মই আপোনালোকক দেখাম পিঠাগুড়ি কেনেকুৱা হৈছে। শেষত এয়া চাওক আমাৰ মৰমৰ কুশল লাই পিঠাগুড়িখিনি লৈ আছে আৰু এতিয়া আমি যাম।